লাখে টকা লাগে লাগে বাংলা মোটর গাড়ি থাকে যদি পকেট খালি নচলে শুন প্রেমৰ গাড়ি দেউতাই লৈ গল হারা মই এনেই বিচাৰি মৰিছো ধুতিখন ধুতি এখন এতিয়া মই হঠাতে ক'ত পাওঁ কি হ'ল হয়নে কাকতি নাই কাকতি অনিও নাই যে একবার খবর এটা কৰি আহোঁ নেকি কি হ'ল আমাক এনেকৈ বহুৱাই থৈ মানুহটো নাইকিয়া হ'ল যে হে অ ধুতি ক'ত ধুতি চুটিত গৈছে এই মানে কিবা বোলে নে থাকোঁতে ধুতি এখন আছিল এওঁ আকৌ বুঢ়াক দেউতাক দি পঠিয়ালে এতিয়া মই ক'ত পাওঁ এই হ'ব দিয়ক দায়দুখ নধৰে আৰু এটা কাম কৰোঁ নেকি মই দূৰতে বহোঁ দিয়ক দূৰত বহিলে কেনেকৈ হ'ব পুথি কোনে পাঠ কৰিব হেৰি বৰাদেউ আমাৰ এখেতে পুথি পঢ়িলে সেইখন আৰু পুথি হৈ নাথাকে বুজিছেনে যিটোহে মাত এখেতৰ মাতটো শুনি কোনোবাই বেবাইছে বুলি ভয়ে খাব আৰু ভগৱানেও স্বয়ং আবিৰ্ভাৱ হৈ আশীৰ্বাদ দিয়া সলনি অভিশাপহে দিব বোলো মোকনো কোনে ইমান কষ্ট দিছে মাতি আনি এ মূৰুখে একেই হ'ব বৰাদেউ আপুনি আগবাঢ়ক কলিতাটো আছে হ'ব আগবাঢ়িলো যেতিয়া আৰু উপায়টো নাই পঢ়িবই লাগিব সেৱা এটাহে লৈছো প্ৰভু তোমাৰ মহিমা গুণানুকীৰ্তন কৰাৰ সাহস আমাৰ নাই সুৰ তাল মান লয় সঞ্চাৰ এইবোৰ একোৱেই নেজানো অ ভগা টেকেলিৰ দৰে মাত ধৰা কাউৰীৰ দৰে বেটিউন হয় নিজ গুণে তুষ্ট হ'ব আৰু কৃষ্ণ প্ৰভু এতিয়া সেৱকীৰ হৈ সেৱা এটা কৰিবহে লাগে আৰু অ মই কৰিছো ৰ'ব হেৰি আপুনিও মূৰটো দুৱাওক আকৌ আচলতে মুনকে সেৱা এটা কৰিবলৈ ক'ব লাগিছিল পাই অ এইটো ঠিক কথা কৈছে দেই মুন থকা হলে ভাল আছিল অৰি বৰাদা আমাৰ দৰে ভকতৰ আশীৰ্বাদ ল'লি বহুত পুণ্য হ'ব মানে কি হৈছে মুন ৰাতিপুৱা গৈ উভতি অহাই নাই ফোন কৰি কৈছে ৰাতি বোলে বাহিৰতে ভাত খাই আহিব হ'ব তেতিয়াহ'লে সেৱা এটা কৰক কৃষ্ণ হে প্ৰভু যিসকলে সেৱা কৰিছে মনোবাঞ্ছা পূৰ্ণ কৰিবা আৰু ও হৰি ও ৰাম হ'ব তেতিয়াহ'লে কলিতা আৰম্ভ কৰোঁ কৰক নহয় জানো নে কি কয় কাকতি দেউ ডেফিনেটলি কীৰ্তন ঘোষা আৰু নাম ঘোষা শ্ৰী শ্ৰী শংকৰদেৱ আৰু শ্ৰী শ্ৰী মাধৱদেৱ বিৰচিত প্ৰতিষ্ঠাতা নৰেন্দ্ৰ চন্দ্ৰ দত্ত স্থাপিত 1945 কীৰ্তন ঘোষা আৰু নাম ঘোষা নাৰায়ণ চন্দ্ৰ গোস্বামী প্ৰকাশক অ' বৰদা এইগিলাখনটো এনকি নাগে নহয় সুৰত গাব লাগে সুৰত মই জানো নহয় হেৰি কীৰ্তন নাম ঘোষাৰ একোৱে এৰিব নালাগে আৰম্ভণিৰ পৰা শেষলৈকে পঢ়িব লাগে হেৰি মাজতে কেতিয়াবা মাত্ৰ নামাতিব দেই মই পঢ়ি গৈছোঁ আপুনি শুনি যাওক প্ৰকাশক অজয় কুমাৰ দত্ত ষ্টুডেণ্ট ষ্ট'ৰ কলেজ হোষ্টেল ৰোড গুৱাহাটী 7801 অ' প্ৰথমে প্ৰণাম প্ৰথমে প্ৰণাম ব্ৰহ্মৰূপী সনাতন সৰ্বয়বতাৰকা ৰণ নাৰায়ণ তজুনভিকমহলাত ব্ৰহ্মা ভৈলা জাত তজুনভিকমহলাত ব্ৰহ্মা ভৈলা জাত যুগে যুগে অৱতাৰ ধৰায় অসংখ্যাত অ প্ৰথমে প্ৰণাম অ প্ৰথমে প্ৰণাম ব্ৰহ্মৰূপী সনাতন সৰ্বয়বতাৰকাৰণ নাৰায়ণ অ মছাৰূপে অৱতাৰ ধৰা গাদিলে যে ৰাতি এগালমান মাহ প্ৰসাদ মাৰি দিবলৈ তোমাক কোনে কৈছিলে হা এতিয়া গম পাইছা অহো ইমানকে খাবলৈ মন গৈ আছিলে কিমান দিনৰ পৰা খোৱাই নাই দেখোন খালো আৰু অকমান বেছিকে কি হ'লনো তাতে আমাৰ এইকেইটা মাহত কেনেকুৱা মাহ প্ৰসাদ হয় আমাৰ ঘৰৰ কথা কৈছো
মানুহে যে এইখিনি সময়ত মাহ প্ৰসাদ পেলাই দিয়ে গম পাইনে? বুঝিছা, এই মাহটোত হে ভগৱান কিমান সন্তুষ্ট হয় নাজানো, কিন্তু নামঘৰৰ কাষত থকা গেলামলাৰ দোকানীবিলাক বৰ ধনী হৈ যায়। বুট, মগু, মিঠাতেলৰ নামত কিমান টকা যে বাহিৰলৈ গুচি যায়, কোনোবাই খবৰ ৰাখিছেনে? হেৰি, আপোনাৰ যদি পইচা ইমান ওলাই যোৱাৰে চিন্তা, তেনেহ'লে এইবোৰ পঢ়িবলৈ লৈছে কেলে? আৰা, টাইম পাছ। কিন্তু বৰাদেৱে যিবোৰহে পঢ়িলে, যেনেকৈ পঢ়িলে, বহি থাকিবলৈ বৰ কষ্ট হৈছিলে। এই ৰাতিপুৱা কোনে ফোন কৰিলে বাৰু? কোন হ'ব পাৰে? নম্বৰটো ধৰিব পৰা নাই নহয়, ৰচোন। হেল্ল' মৰ্ণিং, কোন? মই ঠিক ধৰিব পৰা নাই। অনিল নগৰ, অনিল ফুকন, মানে ধৰিব পৰা নাই হে? হয় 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 হয়, এতিয়া ধৰিব পাৰিছোঁ। কওকচোন, আহিব আবেলি। থাকিম থাকিম, আহিব, ঠিক আছে। হেৰি, কোন আহিবনো? অনিল ফুকন। অনিল ফুকন? কোন অনিল ফুকন? এই ৰ'বা, মই নিজেই মনত পেলাব পৰা নাই। অনিল ফুকন, আমগুৰিত এজন অনিল ফুকন আছে, আৰ্ট কৰে, মানে আখৰ চাখৰ লেখে। আৰু এজন আছে মৰাণত, কিন্তু তেওঁটো শইকীয়াহে, যিকোনো বিষয়ত বিৰাট লেকচাৰ দিব পাৰে। এজন আছিল পুলিচ, তেওঁ ৰিটায়াৰ্ডে হ'ল নেকি? বৰ দিগদাৰ দেই। একো দিগদাৰ নহয়, আপোনাৰ বয়স হৈছে সেইকাৰণে কথাবোৰ পাহৰিছে। মানি লওক আকৌ কথাটো, পিছে কেলৈ আহিব কৈছে নাই? হাৰা, মই মানুহটোকে চিনি পোৱা নাই, কেনেকৈ সোধো কিয় আহিব? হেৰি চাব দে, আপুনি অহাৰ সময়ত কিন্তু ঘৰতে থাকিব, মই কৈ দিছোঁ। চিনি নাপাওঁ জানি নাপাওঁ, মই কি অকলে কথা পাতিম কওকচোন? তাতে মতা মানুহ একো মতলব ধৰিব নোৱাৰি নহয়। সুধা, যিটো আহিব তোমাক দেখি মতলব পাহৰি যাব। এৰা, চেহেৰাটো আকৰ্ষণীয় হ'ল যে, হৰিণাৰ মাংসই বৈৰি, বুজিছে? বুজিছোঁ দিয়া। পিছে হৰিণাৰ গাত মঙহ অলপ বেছি আছে নেকি? আৰু এই হৰিণা উঠিলনে নাই? কি? এই কিবা বোলেনে মাংস, এই নহয় অ, হেৰি কি নাম আছিল, মোন উঠিলনে নাই? উঠিলে, কেতিয়াবাই উঠিলে, ওলাবই পাইছে কেতিয়া, তাৰ বুজিছে নাই, একেবাৰে চাল চলন সলনিয়ে হৈ গ'ল আৰু। যিমান পাইতালা মৰে মাৰিব দিয়াহে, কত বৰা বৰা আদমীয়ে চাৰেণ্ডাৰ কৰি মূল খুটিলে উভতি আহিছে, সি কোন কুটা? আবেলি অকণমান ভালকৈ থাকিব লাগিব পাই, কোন মানুহ আহে ঠিক নাই নহয়। আৰে ঘৰখনত এতিয়া দুটাকে চৰকাৰী চাকৰিয়াল আছে, কম কথা নেকি? হেৰি হেৰি, মোৰ দেৰি হ'ল নেকি বাৰু? কি হ'লে দেৰি হ'ল মানে? মই মানে আপোনাৰ, অ' আপুনিহে, মোৰহে বৰ খেলি মেলি হয় হে, লগ পাই থাকিলে অভ্যস্ত হৈ যাব। আপুনি মোক কি সুধিছিলে? নহয় মানে মোৰ আহোঁতে অলপ পলম হ'ল, তাতে আপুনি আহিলেই যে। নাই হোৱা নাই হোৱা, মইহে আজি সোনকালে আহিলোঁ, মানে আহিব লগা হ'ল। এই মহা চৈতান হে মানুহবোৰ, বুজিছে, জাবৰ দমৰ পৰা ফাইলটো উলিয়াই লাষ্ট চহীটোলৈকে কৰাই থৈছোঁ, এতিয়া মোৰ পৰা পলাই ফুৰিছে, ক'বতো নোৱাৰি, কেনেবাকৈ যদি বেলেগৰ হতুৱাই কাগজখন উলিয়াই লৈ যায়। কম টকাৰ কথা নহয়তো। কম টকা মানে ফাইল দুটা বহুত দামী নেকি? ফাইলটো দামী নে কম দামী নিৰ্ভৰ কৰে ফাইলটো লিগেল আৰু ইলিগেলৰ ওপৰত। যদি লিগেল হয় তেতিয়াহ'লে ফাইলটো সস্তা, আৰু যদি ইলিগেল হয় তেতিয়াহ'লে দামী। আপোনাৰ টেবুলৰ ফাইলৰ ৰেটটো ময়ে ঠিক ঠাক কৰি দিম দিয়ক। কি ৰেটহে, ৰেট বুলি ক'লে নিজকে কিবা দোকানী দোকানীহে লাগে। কেতিয়াবা দোকানীয়ে হৈ যাবলগীয়া হয় দিয়ক। এতিয়া যদি বেলেগৰ হতুৱাই ফাইলটো উলিয়াই লৈ যায় নহয়, তেতিয়াহ'লে বৰ ডাঙৰ কথা হ'ব। এতিয়া যদি মোক নিদি পেলাই বেলেগক দি দিয়ে, কাকো বিশ্বাস কৰিব নোৱাৰি, বুজিছে নাই? এইটোকে চিন্তা কৰি এতিয়া মাথাটো বেয়া হৈছে মোৰ। হেৰি নহয়, মোৰ টেবুলখন, টেবুলখন, এই টেবুলখন ৰেডি কৰি থৈছোঁ, মোৰ কাম নহয়, তথাপি আপোনাক লগ পোৱাৰ পৰা কিবা এটা ভাল লাগি গৈছে হে। দুয়োজন যে অকণমান অকণমান চাপৰ, আপুনি অকণমান বেছি। আপোনাক দুটামান কথা কওঁ, আপোনাৰ যিখন টেবুল হ'ব তাতে দুখন টেবুল আছে, আগতে আৰু এখন টেবুল আছিল বাইদেউ এগৰাকী, এল ডি পাত্ৰ বাবুৰ একেবাৰে সন্মুখতে বহিছিল। বাহ, কি যে লিলিমাই,
তাৰপিছত পাত্ৰবাবুৰ বাইদেউৱে কথাটো গম পালে, তাৰপাছত দুদিনমান ওপৰত কমপ্লেইন কৰিলে, তাৰপাছত নুশুনা দেখি একেবাৰে হেড অফিচত কমপ্লেইন কৰিলে, তাৰপাছত তেখেতক টেবুলৰ পৰা উঠাই নি একেবাৰে ছাৰৰ সন্মুখতে দি দিলে। আপোনাৰ ক'বলগীয়া কথা এইখিনি আছিল নেকি? অঁ, এইটো আমাৰ বৰবাবুৰ ইন্ট্ৰডাকশ্যনহে। বৰবাবুৰ মানে দুটা বস্তুৰ প্ৰতিয়ে দুৰ্বলতা, এটা হৈছে টকা আৰু এটা হৈছে নাৰী। টকা আৰু নাৰী দুইটাকে অগাধ ভাল পায় তেওঁ, অকণমান সাৱধানে থাকিব। সাৱধান যে মোক হ'বলৈ দিছে, মই টকা নে নাৰী নহয়, সেই বেমাৰটো আপোনাৰ গাটো খুচৰিব পাৰে নহয়। আৰু শুনক, আৰু আপুনি যদি কিবা ফাইলৰ লিড লয়, আপুনি কিন্তু পাত্ৰবাবুক দেখুৱাই নল'ব, পাত্ৰবাবুৱে আকৌ তাৰ পৰাও কমিছন ল'ব, মানে এইবোৰ বহুত কথা। বলক, আপোনাক মই টেবুলখন দেখুৱাই দিছোঁ, আহক। অঁ বলক। হা, তেনেহ'লে কি হ'ব এতিয়া, দোষদায় লাগিব নেকি? এ হ'ব দিয়ক, যেনেকৈ মেলিলোঁ তেনেকৈ এদিন শৰাই এখন দি সামৰণি মাৰি থ'ম। কথাটো মই ফোন কৰি সুধি লৈছোঁ নহয়। এইখনে আপোনাৰ টেবুল বুজিছেনে নাই, এইখনে আপোনাৰ সেই লক্ষী টেবুলখন। বহুতেই টেবুলখনক কণী পৰা হাঁহ বুলিয়েই ভাবে, আপুনি আৰু এতিয়া কি বুলি ভাবে সেইটো আপোনাৰ কথা। ভাড়াঘৰ আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, হৰলিক্স, নিহাৰ জেচমিন, হিমালয়ান নিম ফেচ ৱাশ, পাৰ্লে হাইড এণ্ড চি, মহিন্দ্রা ব্লেজো BS4, ফিউয়েল স্মার্ট CRDE কা ফায়দা গ্যারান্টি কে সাথ, সানফিস্ট মারি লাইট, সাহ করে সম্পূর্ণ নাইল শ্যাম্পু, রূপা ফ্রন্ট লাইন, ইয়ে আরাম কা মামলা হ্যায়, আপ পাইয়ে 25 রুপিস কা টুথব্রাশ মুফত, 65 রুপিস কে এঙ্কর হোয়াইট টুথপেস্ট কে সাথ, অফিসার চয়েস, নেসলে ম্যাগি, এয়ারটেল পোস্টপেড প্রমিস আরু কালা হিট। বৰাদেউ আহক আহক, মই আপোনাক ফোন কৰিম বুলি ভাবিছিলোঁ, ভাবিছিল নাই? আচ্ছা, আপুনি এই মিঠাইৰ লগত লাগি অহা কাগজখনো খাই নেকি? আগতে খাইছিলোঁ, আজিকালি নাখাওঁ। ক'ব নোৱাৰি নহয়, এবাৰ ৰোল নে কি কিবা এডাল আনিছিলোঁ, মইতো নাজানো ৰোল নে কি সেইডাল দিলোঁ নহয় কাগজে চাগজে চোবাই, তাৰপিছত মুখখন কিবা কিবি লগাতহে গম পালোঁ। অহ, কিয় বা সুধিলে? নহয় মানে কালি যে আপুনি কীৰ্তনৰ নাম সম্পাদনা প্ৰকাশক চব পঢ়ি দিলে। অঁ, মই জানো নহয়, একদম প্ৰথমৰ পৰাই পঢ়ে, মোক কৈছে নহয়। হেৰি, কীৰ্তনৰ আৰম্ভণি কৃষ্ণায় বাসুদেৱ, দৈৱকী নন্দনৰ পৰাহে আৰম্ভ হয়, বাকীবোৰ এনেই লিখা আছে। হেৰি, আপুনি যদি ইমান জানেই মোক আগতেই ক'ব লাগিছিল আকৌ। হেৰি, মইনো ক'ত জানো, সন্দেহ হোৱাত দেউতাৰ পৰা ফোন নম্বৰটো লৈ ভূঞাহঁতৰ হৰেণ বৰালৈ ফোন কৰিলোঁ, তেওঁহে ক'লে হেৰি বৈদ্য হাঁহিছে। হে হ'ব দিয়ক, মই সামৰিলোঁ, মই আৰু স্পৰ্শ নকৰোঁ। ঠিক কথা কয়হে, এবাৰ আৰম্ভ কৰিছে যেতিয়া শেষ কৰিবই লাগিব। নহয় মানে মোৰ বংশত চোৱা লাগিলে, সেয়েহে মই বোলো মন্দিৰ নামঘৰ এইবোৰ কেইদিনমানলৈ স্পৰ্শ নকৰোঁৱে নেকি। হা, তেনেহ'লে কি হ'ব এতিয়া, দোষদায় লাগিব নেকি? এ হ'ব দিয়ক, যেনেকৈ মেলিলোঁ তেনেকৈ এদিন শৰাই এখন দি সামৰণি মাৰি থ'ম, কথাটো মই ফোন কৰি সুধি লৈছোঁ নহয়। হওক, তেওঁ বুজিছে এইবিলাক আমাৰ নিচিনা নাস্তিকৰ বস্তু নহয়। হ'ব দিয়ক, বলক। তেখেততো আজি ওপৰলৈ যোৱা বহুত বছৰেই হ'ল, অনবৰতে ঢিক দি থাকে। এ তেতিয়ালে নহয়, নহয় মানে গধূলি আহি আছো বুলি খবৰ দিলে, এতিয়া কোন ক'ত কিয় বিখ্যাত একো নাজানো নহয়। হ'ব, চিনি পালে পালে, নেপালে নাই, কোনো উগ্ৰপন্থী নহয় নহয় ইমান ভয় খাবলৈ। বলক, গৈ থাকো, বলক, দেৰিয়ে হৈছে। বলক। আহক আহক, এইখনে এইখনে আপোনাৰ টেবুল বুজিছেনে নাই, এইখনে আপোনাৰ সেই লক্ষী টেবুলখন। বহুতেই টেবুলখনক কণী পৰা হাঁহ বুলিয়েই ভাবে, আপুনি আৰু এতিয়া কি বুলি ভাবে সেইটো আপোনাৰ কথা। এইখন লৰিছে যে, ভাগিব নেকি আকৌ কেনেবাকে? এ নেভাগে নেভাগে, নতুন চকী, আৰু ভাগিলে গম পাবই নহয়। হেৰি, আপোনাৰ লগত কাম কৰি কিবা এটা ভাল লাগিছে বুজিছেনে নাই, আমাৰ কিবা এটা সাংঘাতিক মিল আছে। হেৰি, অকণমান বহিব পাৰিমনে? বহক বহক, এতিয়া আৰু আপুনি এইখনত বহে নাচে সেইটো আপোনাৰ কথা।
হেৰি একেবাৰে দোকান খুলি ধূপ জ্বলোৱাৰ নিচিনা লাগিছে হে এই হওক দিয়ক আপোনাৰ যাত্ৰাটো ভাল হ'লে এই মোৰো যাত্ৰাটো ভাল হয় আৰু পিছে এইজনেহে শান্তিত থাকিবলৈ দিয়ে নে নিদিয়ে মোৰ কিন্তু সন্দেহ আছে হেৰি বৰ দিগদাৰ দিব নেকি হে এনেই বৰ দিগদাৰ নিদিয়ে কিন্তু মালদাৰ পাৰ্টি আহিলে অকণমান দিগদাৰ হ'ব এই হ'ব দিয়ক পুখুৰীত নামিছে যেতিয়া আপুনি লাহে লাহে সাঁতুৰিবলৈ নিজেই শিকিয়েই যাব হেৰি আপুনি বহক মই অকণমান আহিছোঁ দেই কৃষ্ণ প্ৰথম দিনাই কেনা লাগিছে হে প্ৰভু ৰক্ষা কৰিবা আৰু মোৰ নাম মুন কাকতি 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 মানে কি কাকতি কাকতি মানে অসমীয়া অসমীয়া কাকতি আপুনি মই ঐ মোৰ পৰিচয়টো বুজি দিয়া নাই কৈছো কৈছো কেলে মই যে আপোনাক কৈছিলো পাত্ৰ বৰবাবু এইজনেই মানে এইখন দোকানৰ মালিক নহয় মানে এই টেবুলখনৰ মালিক আচ্ছা আপুনি বেয়া নাপাব আকৌ এবাৰ আপোনাক নমস্কাৰ এই নমস্কাৰ নমস্কাৰ নচলব আচলতে নিয়ম মতে মোৰ ভৰিত ধৰি এটা হেয়া কৰিব লাগিছিল চব ফালৰ পৰা ময়ে চিনিয়ৰটো মই গম নাপাওঁ নহয় ৰ'ব অ' সেৱা কৰিবলৈ মানে এইফালে দি ভৰিকেইটা বন্ধ নহয় এইফাল দিয়ে কৰোঁ দিয়ক নালগে নালগে হ'ব হ'ব মই খুজি হেয়া লোৱা মানুহ নহয় আজিকালি ডেকাগিলাখনৰ সন্মান ভক্তি এইগিলাখন আকৌ কথাই নাই হা জ্যেষ্ঠজনক কেনেকৈ সমি ঘূৰি চলিব লাগে তাৰ কোনো জ্ঞানেই নাই পাত্ৰবাবু কিয়নো তেনেকৈ কয় বাৰু নতুনকৈ ল'ৰাজন আহিছে শিকাই বুজাই ল'ব আৰু শিকবাৰ মন থাকিলে শিকিব মই কাকো আঙুলিত ধৰি শিকাব নোৱাৰোঁ নহয় ঐ গুণাধৰ কোনোবাই আহিলে মই সেই কনফিডেঞ্চিয়েল ব্ৰাঞ্চত যাওঁ বুলি ক'বি মই আহিলোঁ অঁ যাওক হেৰি এওঁ আকৌ মোক বেছি বেয়া পাইছে নেকি বাৰু নহয় হে খোল খালিটোক সোমোৱাৰ ধান্দা কৰি আছিল যে নোৱাৰিলে নহয় পিছে আপুনি চিন্তা কৰিব নালাগে আপোনাৰ লগত সেই দত্ত ছাৰৰ আশীৰ্বাদ আছে নহয় লাহে লাহে চব ঠিক ঠাক হৈ যাব আৰু দত্ত ছাৰক এইজনে এনেও ভয় কৰিয়েই চলে আপুনি চিন্তা কৰিব নালাগে আপুনি বহক মই মাজে মাজে আহি থাকিম নহয় দেই মই আহিছোঁ কৃষ্ণ প্ৰথম দিনাই কেনা লাগিছে হে প্ৰভু ৰক্ষা কৰিবা আৰু বহি চাওঁ অকণমান আগলৈ বা কি হয় অহ এতিয়া এইখনত মোৰ বা কাম কি ভাৰাঘৰ আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ হৰলিক নিহা জেচমিন হিমালয়ান নিম ফেচ ৱাশ পাৰ্লে হাইড এণ্ড চি মহিন্দ্রা ব্লেজো BS4 ফিউয়েল স্মার্ট CRDE কা ফায়দা গ্যারান্টি কে সাথ সানফেস্ট মারি লাইট সাহ করে সম্পূর্ণ নাইল শ্যাম্পু রূপা ফ্রন্ট লাইন ইয়ে আরাম কা মামলা হে আপ পাইয়ে 25 রুপিস কা টুথব্রাশ মুফত 65 রুপিস কে এঙ্কর হোয়াইট টুথপেস্ট কে সাথ অফিসার চয়েস নেসলে ম্যাগি এয়ারটেল পোস্টপেড প্রমিস আর কালা হিট